হাই ফ্ৰেণ্ডছ ৱেলকম টু ষ্টডিজ বন্দন চাং মানে আমি পঢ়ি চাৰি ভাৰতৰ অসহযোগ আন্দোলন অশাৰে প্ৰভাৱ পৰীক্ষা দৃষ্টিৰে দেখা এই পাঠটি বহুত গুৰুত্বপূৰ্ণ কাৰণ এই পাঠটি নহয় বহুত প্ৰশ্ন আছে পৰীক্ষাৰে আজি এই ভিডিঅ'ৰে আমি দেখিবা বহিৰে থকা অতি সংক্ষিপ্ত উত্তৰমূলক প্ৰশ্ন উত্তৰ তাক আমি আলোচনা কৰিব তা সৈতে ক' কৰিবা নীক্ষাৰে আচিলা ভৰিয়াতে পঢ়িলা ভি কিছু গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আমি আলোচনা কৰিব প্ৰশ্নগুড়ি দেখা তুমি আমি ডেৰী কৰিবানি চল তুৰন্ত যোৱা প্ৰশ্ন উপৰবোৰ দেখোন প্ৰশ্ন নম্বৰ এক আমি দেখা কেখি ভাৰত খিলাফত সন্মিলনীৰ সভাপতি ভাৱেৰে নিৰ্বাচিত হৈছিলে আমি জানিছে ইয়াৰ উত্তৰ কণ হ'ব ঊনৈছশ ঊনৈছ নৱেম্বৰ মাছৰে খিলাফ আন্দোলন আমি পঢ়ি চাৰিছিলে যদি সেই ভিডিঅ' দেখি নাহে মই আইপটে লিংক দি ডিছক্ৰিপচন লিংক অঁ যাইকি দেখি নেবেবেবেং মানে এই কোন প্ৰশ্ন আচিব খিলাফত আন্দোলন সম্পৰ্ক বা খিলাফত আন্দোলন বিষয়ে আও কণ আছিল পাৰিব প্ৰশ্ন না খিলাফত আন্দোলনৰ নেতৃত্ব কি নি খিলাফত আন্দোলন কোনো আৰম্ভ কি কৰিলে আমি জানিছে দুই অলী ভাটা চৌকত অল্লী অ মহম্মদ অল্লী না নাই আচ্ছা আউ জন এর সদস্য লে পরীক্ষার আসবো মৌলানা আবুল কালাম আজাদ না নাই যে কি ভারতের প্রথম শিক্ষামন্ত্রী লে পরীক্ষা আসবে ভারতের প্রথম শিক্ষামন্ত্রী কে লে মৌলানা আবুল কালাম আজাদ না নাই এবং সে গোটে বহ লেখিলে তাকে মনে রকম ইন্ডিয়া উইন্স ফ্রিডম ইন্ডিয়া উইন্স ফ্রিডম লেখিলে দেখুন সাং মানে আন্দোলন আদোল দে এই এই আমার আসব কুখ্য মুখ্য মুখ্য প্রশ্ন তাপরে আমি দেখবা কেউ তারিখ भारत शासन आइन उन्स उन्स प्रचलित होला केही तारिखहरू भारत शासन आइन भारत शासन आइन रु क प्रश्न आसपार केही तारिखहरू है जाँदा यहाँ उन्नाइस उन्नाइस डिसेम्बर तेइस तारिख उन्स उस डिसेम्बर तेइस ठुलो हुन्छ भारत शासन आइन उन्ैश प्रचलन किन यहाँ के प्रस्तुत वैदेशिक सचिव एड एडविन मोंटेग्यू एवं भारत र भाइस राय मन रिथे साङ्ग म भारत भाइस राय लर्ड चेम्सफोर्ड ताले England रे जो है। है है है। भारत र वैदेशिक सचिव एडविन लेडविन् एवं भारत र भाइस राय लॉर्ड चेम्सफोर्ड को द्वारा प्रस्तुत हुन्छ यहाँ एउटा साङ्गी गुरुत्वपूर्ण ना कन्टिला द्वैत शासन क्षमता व्यवस्था ताले परीक्षा आसो द्वैत शासन क्षमता व्यवस्था केही शासन आइन प्रचलित हुन्छ भारत शासन आइन उन्स उन्से के प्रचलन होला उन्स उन्नाइस डिसेम्बर तापर तल जु प्रश्न नम्बर ग पाखकु ଅସହଯୋଗ ଆନ୍ଦୋଳନ ସମୟରେ କାହାର ପରିଦର୍ଶନକୁ ସତ୍ୟାଗ୍ରହୀଙ୍କ ସତ୍ୟାଗ୍ରହୀମାନଙ୍କ ଦ୍ୱାରା ବାସନ୍ଦ କରାଯାଇଥିଲା ତାହେଲେ ଅସହଯୋଗ ଆନ୍ଦୋଳନ ସମୟରେ କାହାର ପରିଦର୍ଶନକୁ ସତ୍ୟାଗ୍ରହୀମାନଙ୍କ ଦ୍ୱାରା ବାସନ୍ଦ କରାଯାଇଥିଲା କାହାର ପରିଦର୍ଶନ କିଏ ଆସିଥିଲେ ଭାରତକୁ ସେ ସମୟରେ ଆମର ୱେଲସର ଯୁବରାଜ କିଏ ଆସିଥିଲେ ୱେଲସର ଯୁବରାଜ ତାଙ୍କର ପରିଦର୍ଶନକୁ ବାସନ୍ଦ କରାଯାଇଥିଲା ଏହାପରେ ଆସନ୍ତୁ ଯିବା ଆମେ ଘ ପାଖକୁ ଘରେ ଦେଖନ୍ତୁ କେଉଁ ସ୍ଥାନରେ অনুষ্ঠিত কংগ্ৰেছৰ বাৰ্ষিক অধিবেশন অসহযোগ আন্দোলন চালু ৰখিব নিষ্পত্তি নি আমি ত'লে যদি দেখিবা অসহযোগ আন্দোলন সেই সম্পৰ্ক যেতিয়া আমি আলোচনা কৰিব আমাৰ গোটেই নাগপুৰ অধিৱেশন যোন আৰ অনুমোদন কৰা অসহযোগ আন্দোলনক উনৈশ কোৰিয়ে ডিচেম্বৰ তাৰপৰা আমাৰ ইয়াক চালু ৰখিব নিমন্তে নিষ্পত্তি নিগা লৈ মানে উনৈশশ একৈশ ডিচেম্বৰতে অহমদাবাদ মনে ৰখে মানে উনৈশশ কোৰিয়ে ডিচেম্বৰ হৈছিল নাগপুৰ অধিৱেশন যোনটো অনুমোদন কৰা ଏବଂ ଉଣେଇଶହ ଏକୋଇଶ ଡିସେମ୍ବରରେ ହେଲା ଅହମ୍ମଦାବାଦ ଠାରେ ଯେଉଁ ଅଧିବେଶନ ହେଲା ଜାତୀୟ କଂଗ୍ରେସର ନା ନାଇଁ ବାର୍ଷିକ ଅଧିବେଶନ ସେଠି ତାକୁ କୁହାଗଲା ଯେ ଆନ୍ଦୋଳନକୁ ଚାଲୁ ରଖିବା ଏବଂ କେଉଁଠି ସ୍ଥଗିତ କରାଗଲା ସେଟା ହିଁ ମନେ ରଖିବେ ଫେବୃଆରୀ ବାର ଉଣେଇଶହ ବାଇଶ ମସିହା ଫେବୃଆରୀ ବାର ତାରିଖରେ ବରଦୋଳି ଠାରେ କିନ୍ତୁ ସେଟା ଥିଲା କଣ ଫେବୃଆରୀ ବାର ତେଣୁ ଏଇଟା ବାର୍ଷିକ ଅଧିବେଶନ ତ ହେବନି ଏଟା ହେଉଛି ଆମର କାର୍ଯ୍ୟକାରିଣୀ ବୈଠକ କଂଗ୍ରେସର କାର୍ଯ୍ୟକାରିଣୀ ବୈଠକରେ ତାହାକୁ ସ୍ଥଗିତ ଘୋଷଣା କରାଯାଇଥିଲା ଆଚ୍ଛା ତାପରେ ଆମେ ଯିବା ଉଁ ପାଖକୁ ଉଁ ପାଖକୁ ଯିବା মহাত্মা গান্ধী কেও দিন কটকৰে জন কটকৰে জনসমাৱেশ উদ্বোধন দে মহ গান্ধী ওড়া কেলে কিশা আছিলে উনৈশ একৈশৰে মনে ৰখে মানে মহ গান্ধী ওড়া আছিলে উনৈশ একৈশৰে নাই এখন কটকৰৰ যি বিশাল জনসমূহ উদ্বোধন কেলে উনৈশ একৈশ মাৰ্চ তেইছ তাৰ ঊনৈশশ একৈশৰে মাহ গান্ধী ওড়িশা আছিলে উনৈশ একৈশৰে আৰু কটকঠাৰে কেৱেশ উদ্বোধন দিলে উনৈশশ একৈশ মাৰ্চ তেইছ নাই নাই আচ্ছা আও গোটেই কথা এই মনে ৰখিব যে গান্ধীজী কটকপেৰে ভদ্ৰক পুৰী ব্ৰহ্মপুৰৰে উদ্বোধন দিছিল নাই নাই তাৰপৰা আমি আচাৰ চু কেৰণাৰে সম্বলপুৰ জিলা স্কুলৰ ছাত্ৰ মানে অসহযোগ আন্দোলন যোগদে ইটান্ট ত'লে কাহাৰ প্ৰেৰণাৰে সম্বলপুৰ জিলা স্কুলৰ ছাত্ৰ মানে অসহযোগ আন্দোলন যোগদাইছিলে নে দেখিবা সি ঠে পণ্ডিত লক্ষ্মী নাৰায়ণ মিশ্র সে কে পণ্ডিত লক্ষ্মী নারায়ণ মিশ্র তাঁর দ্বারা অনুপ্রাণিত হয়ে সম্বলপুর জিলা স্কুল অনেক ছাত্র সহযোগ আন্দোলন যোগ দিয়ে এটা সাং মানে আপ দিটা কথা মনে রকবে এটি বালেশ্বর কি ঘরোয়া প্রতিষ্ঠা করে গৌরমোহন দাস পড়াইি মনে অত বাররে গৌরমোহন দাস এবং ভদ্রকের বাঞ্ছানিধি মহান ঘর ঘর ন্যায়ালয়া করে সাং মানে বহিরে তুমি মানে তুমি জাচ কি যে গোটে বকসরে তুমি জাঁচ কি ସେଇଟା ନିହାତି ପଢ଼ିକି ଯିବେ ସେଇଟା ବହୁତ ମାନେ ଇମ୍ପୋର୍ଟାଣ୍ଟ ତୁମେ ଜାଣିଛ କି କରିକି ଯେଉଁଟା ଗୋଟେ ବକ୍ସ ଭିତରେ ଦେଇଥିବ ସେଇ କଥା ଗୁଡ଼ାକୁ ନିହାତି ପଢ଼ିକି ଯିବେ ହେଲା ଆଚ୍ଛା ଆମର କିଏ କଟକ ମେଡ଼ିକାଲ ସ୍କୁଲ ତିଆ କରିଥିଲେ ମନେ ରଖିବା ସାଙ୍ଗମାନେ ରାଜକୃଷ୍ଣ ବୋଷ କିଏ ରାଜକୃଷ୍ଣ ବୋଷ ତାପରେ ଆମେ ଯିବା ପ୍ରଶ୍ନ ନମ୍ବର ଛଅ ପାଖକୁ ତାପରେ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପ୍ରଶ୍ନଟିଏ ଅଳକାଶ୍ରମ କେଉଁଠାରେ ହେଇଥିଲା ଅଳକାଶ୍ରମ ଆମେ ଜାଣିଛେ ଜଗତସିଂହପୁରରେ प्रतिष्ठित हुन्छ आउ सांग स्वराज आश्रम महिक स्वराज कथा मन रकराज आश्रम कि कटक महि स्वराज पनि पोइन्ट बाह्र कटक स्वराज आश्रम अब रह कटक स्वराज मन्दिर म सा मन्दिर मनौटा बालेश्वर स्वराज मन्दिर କାହା ନେତୃତ୍ୱରେ ପ୍ରତିଷ୍ଠିତ ହେଇଥିଲା ହରେ କୃଷ୍ଣ ମହତାବଙ୍କ ନେତୃତ୍ୱରେ ସ୍ଵରାଜ ମନ୍ଦିର ପ୍ରତିଷ୍ଠିତ ହେଇଥିଲା ଯେଉଁଥିରୁ ଯୋଉଠୁ ଆମର କଣ ଆସୁଥିଲା କୋଉ ପତ୍ରିକା ପ୍ରକାଶିତ ହେଉଥିଲା ସ୍ୱରାଜ ସମାଚାର ମନେ ରଖିବେ ମୁଁ ସାଙ୍ଗମାନେ କହିଥିଲି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କଥା ସ୍ୱରାଜ ଗୋଟେ ଆମର ରହିଲା ସ୍ୱରାଜ ମନ୍ଦିର ସ୍ୱରାଜ ମନ୍ଦିରରୁ ଗୋଟେ ପତ୍ରିକା ଆସୁଥିଲା ତା ନା ହେଲା କଣ ଆମର ସ୍ୱରାଜ ସମାଚାର ଏଇଟା କୋଉଠି ଥିଲା ବାଲେଶ୍ୱରରେ କାହା ନେତୃତ୍ୱରେ ହେଇଥିଲା ହରେ କୃଷ୍ଣ ମହତାବଙ୍କ ନେତୃତ୍ୱରେ ମନେ ରହିବ ସାଙ୍ଗମାନେ ତେବେ ଚାଲନ୍ତୁ ଯିବା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ପାଖକୁ ଯ কেও লেখা গোপবন্ধু জেল দণ্ড ভোগিবা পালে কেও লেখাপাই গোপবন্ধু জেলে ভোগিব পাৰি এইটাই মনে ৰখিব সেই সমাজ পত্ৰ লিখিছিলে সত্য হেলেতিক ক'লে লিখিছিলে সত্য হেলেতিক সেইপাই জেল দণ্ড ভোগিব পাৰ কে যায় জেল দণ্ড ভোগা পেলাই না এক যায় এক জেল দণ্ড ভোগা পাতি তাৰপৰা আমি দেখিবা ঝ କନିକା ପ୍ରଜା ଆନ୍ଦୋଳନ ସମୟରେ କନିକାର ରାଜା କିଏ ଥିଲେ କନିକା ପ୍ରଜା ଆନ୍ଦୋଳନ ଆସିଲା ପରୀକ୍ଷା ପାଇଁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପ୍ରଶ୍ନ ଦୁଇ ତିନି ମାରିଖା ପାଇଁ କନିକା ପ୍ରଜା ଆନ୍ଦୋଳନ ତେଣୁ କନିକା ପ୍ରଜା ଆନ୍ଦୋଳନ ସମୟରେ ପ୍ରଜାମାନେ ତ ଆନ୍ଦୋଳନ କରିବେ ନା ତାହେଲେ ପ୍ରଜାମାନେ ଯେତେବେଳେ ଆନ୍ଦୋଳନ କଲେ ସେତେବେଳେ କନିକାର ରାଜା କିଏ ଥିଲେ ନା ରାଜା ରାଜେନ୍ଦ୍ର ନାରାୟଣ ଭଞ୍ଜଦେଓ ଯିଏକି

ନା ଆମର ସମାଜ ସମ୍ବାଦପତ୍ର ଯାହାକୁ ପ୍ରତିଷ୍ଠା କରିଥିଲେ କିଏ ଗୋପବନ୍ଧୁ ଦାସ ପଣ୍ଡିତ ଗୋପବନ୍ଧୁ ଦାସ ନା ନାଇଁ ତାହେଲେ ଆଉ କିଏ କରିଥିଲେ ନା ଉତ୍କଳ ଦୀପିକା ତାହେଲେ ଉତ୍କଳ ଦୀପିକା ଆଉ ସମାଜରେ ଏଇ କଥା ଲୋକଲୋଚନକୁ ଆସିଥିଲା ତାପରେ ଆମେ ସାଙ୍ଗମାନେ ଯିବା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ପାଖକୁ ଏହାପରେ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ ପ୍ରଶ୍ନ ନମ୍ବର ଚାରି ସେ କହୁଛି প্ৰত্যেক প্ৰশ্ন দিয়া হৈ চাৰিগোটি বিক্প মধ্য ঠিক উত্তৰ টিচি তাৰ ক্ৰমিক নম্বৰ সৈতে লিখিব দেখোন সেই মানে আমি আলোচনা কৰিশ্ন হণ্টৰ কমিটি কেৱেশ গঠিত হৈছিল আচ্ছা দেখিব আমি হণ্টৰ কমিটি কাষকি গঠিত হৈছিল আমি জানিছোঁ হণ্টৰ কমিটি বিষয়ে মই পঢ়াইছো যদি দেখি নাথাকে আই বটনী লিংক দিয়া হৈছিল আচ্ছা হণ্টৰ কমিটি আমি জাতি জালিয়ানবাবাগগ হত্যাকাণ্ড পৰে যৰকাৰী তদন্তৰ দাবী হ'ল তদন্ত কৰা তেনে যেহেতু চৰকাৰী তদন্তৰ গোটেই দাবী হ'ল ତା' ପାଇଁ କ'ଣ ଗଲା ହେଲା ନା ଲର୍ଡ଼ ହଣ୍ଟରଙ୍କ ନେତୃତ୍ୱରେ ଗୋଟିଏ କମିଟି ଗଠନ କରାଯାଇଥିଲା ଯାହାର ନାଁ ହେଉଛି ହଣ୍ଟର କମିଟି କେବେ ହେଇଥିଲା ସାଙ୍ଗମାନେ ମନେ ରଖିବେ ଉଣେଇଶହ ଉଣେଇଶ ଅକ୍ଟୋବର ଚଉଦ ଉଣେଇଶହ ଉଣେଇଶ ଅକ୍ଟୋବର ଚଉଦରେ ଲର୍ଡ଼ ଲର୍ଡ଼ ହଣ୍ଟରଙ୍କ ନେତୃତ୍ୱରେ ଗୋଟିଏ କମିଟି ହେଇଥିଲା ଯାହାର ନାଁ ଥିଲା ହଣ୍ଟର କମିଟି ଏହା ଜାଲିଆନା ବାଲାବାଗ ହତ୍ୟାକାଣ୍ଡର କ'ଣ ସରକାରୀ ତଦନ୍ତ ପାଇଁ ଗଠନ ହୋଇ ରହିଥିଲା କିନ୍ତୁ ଏହା ପ୍ରକୃତରେ କ'ଣ ଥିଲା ଏହି ଗଠନ କେବଳ ଧୂଆଁବାଣ ଥିଲା যি জেনেৰেল ডায়াৰ কাৰ্য অনুমোদন কৰি কৌঠি ব্ৰিটিশ লৰ্ডছ সভা নাই আচ্ছা তাৰপৰা যোৱা খ কেযোগ আন্দোলন সৈতে সংপৃক্ত নুহে অসহযোগ আন্দোলন কৌশল নুহে বিদেশী ভাষা বৰ্জন না চৰকাৰী শিক্ষানুষ্ঠান বৰ্জন ন নিৰ্বাচন বৰ্জন নাশ্যতা বৰ্জন দেখোন আমি জানিছে যি অসহযোগ আন্দোলনৰ কাৰ্যক্ৰম সব কণী শিক্ষানুষ্ঠান বৰ্জন থাকে স্কুল কলেজ চৰকাৰী বিদ্যালয় মহাবিদ্যালয় বৰ্জন ছাত্ৰ মান দ্বাৰা আইনজীৱী মান দ্বাৰা বিচাৰালয় বৰ্জন না নাই আৰু আমাৰ যোন নিৰ্্বাচন আছোঁ আগুকু তাক বৰ্জন থকা উৎসৱ বৰ্জন থাকিল না নাই দ্ৰব্য লুগা বৰ্জন সবাহে নিৰ্বাচন বৰ্জন বিস্পৃশ্যতা বৰ্জন যা কি গঠনাতক কাৰ্য তিণু এটা হ'ব সেই মানে কেন্দোন সৈতে সম্পূক্ত নুহে না বিদেশী ভাষা বৰ্জন বিদেশী ভাষা বৰ্জন হ'লে তাৰপৰা গ পাখু যোৱা গ ৰ দেখিবা কেওাৰে কংগ্ৰেছ কাৰ্যকাৰিণী কমিটি অসহযোগ আন্দোলন স্থগিত ঘোষণা অনুমোদন কল দেখোন চাং মানে আমাৰ এইযোৰ স্থানগুড়িক আমি দেখা অসহযোগ অনুসাৰে এই যে অসহযোগ আন্দোলন চালিছিল সেই অনুসাৰে স্থান দেখা নাগপুৰৰে ক' হ'ল অসহযোগ আন্দোলনকু মানে যি অসহযোগ আন্দোলনৰ যি নিষ্পত্তি ওলাইছিল তাক অনুমোদন কৰা অনুমোদন কৰা হৈছিল নাই ত'লে আমি যদি দেখা গোৰখপুৰ গোৰখপুৰ যি উত্তৰ প্ৰদেশৰ গোৰখপুৰ সেই চৌৰি চৰা ছিল সেই ক' হ'ল পুলিচ ষ্টেচন নিৰাগাইদে উত্ত্যক্ত জন বা উত্যক্ত আন্দোলনকাৰী মানে ফলৰে বাইশ জান পুলিচ দগ্ধ হৈ যায় জীৱন্ত দগ্ধ হৈ যনোগীয়া আমি যদি দেখিবা বৰদোলিৰে ক' হ'ল ন মহ গান্ধী যি কাহ সৈতে পৰামৰ্শ নকৰি যেতিয়া অসহযোগ আন্দোলনক স্থগিত কৰিব ঘোষণা কৰিদে তেতিয়া উনৈছশ বাইশ ফেব্ৰুৰি বাৰ তাৰিখেৰে ফেব্ৰুৱাৰী বাৰ তাৰিখে যি বৰদোলীঠাৰে ক' হ'লা ন কংগ্ৰেছৰ কাৰ্যকাৰিণী যোন মিটিং হ'ল কংগ্ৰেছৰ কাৰ্যকাৰিণী কমিটি ক' কলা না অসহযোগ আন্দোলনক স্থগিত ঘোষণা কৰিলে না নাই ক'ত হ'লে উত্তৰ কণ হ'ব বৰদোলি ত'লে কেওাৰে অসহযোগ যোন কংগ্ৰেছ কাৰ্যকাৰিণী কমিটি অসহযোগ আন্দোলন স্থগিত ঘোষণা কৰি লাহে উত্তৰ ক' আমাৰ দেখিবা যদি তাহদীঠাই না নাই তাৰপৰা আমি যোৱা ঘা প্ৰাদেশিক কংগ্ৰেছ কমিটি প্ৰথম সভাপতি ছিলে ত' আমি যদি জাণিবা ওড়া প্ৰাদেশিক কংগ্ৰেছ কমিটি কি গঠন কৰিলে পণ্ডিত উৎকলমণি গোপবন্ধু দাস যিহেতু উৎকলমণি গোপবন্ধু দাস এই গঠন কৰি কেবে গঠন মানে কৰিলে সেই গঠন কৰিলে আমাৰ উনৈশ একৈশ মাৰ্চ মাছৰে উনৈশ একৈশ মাৰ্চ মাছৰেশা প্ৰাদেশিক কংগ্ৰেছ কমিটি গঠন হৈছিল এহ প্ৰথম সভাপতি ঠাই কি সভাপতি গোপবন্ধু দাস আচ্ছা এৰ सम्पादक के थिएा प्रादेशिक कङ्ग्रेस कमिटर प्रथम सम्पादक के थिएँ जाने कमेन्ट बक्स पाठी जदि मन थियो निहति कमेन्ट बक्स लेख्नु अच्छा उह केही अनुष्ठान स्वराज समाचार पत्रिका प्रकाश गरुला म यही स्वराज समा सबु त स्वराज मन रकटक आडको आन् स्वराज जो समाचार रन्दिर रहला मन्दिर रहे प्रकाश गर आच्छा स्वराज मन्दिर मन्दिर को स्वराज मन्दिर बालेश्वर जहाँकि है त आमर हरेकृष्ण महताब हरेकृष्ण महताब नेतृत्वले प्रतिष्ठित हुन्छ बालेश्वर स्वराज मन्दिर से स्वराज मन्दिर अनुष्ठान तरफु स्वराज समाचार नामक प्रतिक्रिया प्रकाश हुन्छ ते तर उत्तर त जाने सारे स्वराज समाचार प्रतिक्रिया के प्रकाश गरुला न स्वराज मन्दिर होला अच्छा स्वराज संगीत नामक प्राचीर पत्र छापिथ संबलपुर मिश्र प्रेस केते टा जोमा पर्दैन पच्चिस टाइम मन रकिथि केत टा पच्चिस आउ आउँछ गुरुत्वपूर्ण प्रश्न जमितिक जो, जो गोपबन्धु दासको द्वारा सत्यवादी जो बनविद्यालय प्रतिष्ठाइला नै त्यहाँ के साक्षी गोपाइला नै आच्छा यतिकि कथा साहित मन आउ आउँ गुरुत्वपूर्ण प्रश्न কাহ নেতৃত্বরে তুর্কি সাধারণতন্ত্র প্রতিষ্ঠিত করা তার প্রশ্ন তার উত্তর হচ্ছে কোণ আমি যদি দেখা সেই প্রশ্নটির উত্তর হইু মুস্তাফা কমাল পাশা উনিশশো বাইশ মশে মুফা কমাল পাশা নেতৃত্বের তুর্কি সাধারণতন্ত্র প্রতিষ্ঠিত হয়েছিল না আচ্ছা আগে গোটে গুরুত্বপূর্ণ প্রশ্ন যান্ধীজী অসহযোগ আন্দোলন ডাকরার কি বারিস্টরী আইন ব্যবসায় ত্যাগ করে মোতিলাালেহরু খ্যতনাম বাৰিষ্ঠৰ মোতিল নেহৰু চিত্তৰঞ্জন দাস মনে ৰব আপূৰ্ণ প্ৰশ্ন এই আছিল পাৰে যেমি আমাৰ বালগংগা ধৰ তিলকৰ দেহা কেৱল উনৈছশ কোডিয়ে অগষ্ট এক তাৰিখে সেইপাই গোটেই পাণ্ঠি হৈছিল তাৰ না স্মৃতিৰে গোটেই পাণ্ঠি হৈছিল অসহযোগ আন্দোলন কোনো অৰ্থ যোগাই পাই যা তিলক স্বৰাজ পাণ্ঠি তুমি যোন কিজ পাণ্ঠিটো জনসাধাৰণ মুক্ত হস্তৰে দান কৰিলে আমাৰ নাৰী মানে গহনা গাণ্ঠি তাৰ যি গহনা কোনো দান কৰি অলপ দিন এতিয়া এক কোটি টকা জমা হৈছিল এইসবু থাকে এই গুৰুত্বপূৰ্ণ প্ৰশ্ন তে ভাবুচি তোমাৰ আওথেৰে ৰজন হৈ যায় চাপ্টৰ টি আতৰ প্ৰশ্নগুড়িক মোক কৈলি তাক নিহি পঢ়ি যাবি বা মনে ৰখিব পৰীক্ষাৰে নিহাতি আচিব আচ্ছা ৰোসাংগ নমস্কাৰ জয় জগন্নাথ